অসম প্ৰিমিয়াৰ ক্লাব ক্ৰিকেট চেম্পিয়নশ্বিপ প্ৰবাহ কুস্তিৰ বিৰুদ্ধে কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবৰ জয় নগাঁও ক্ৰীড়া সন্থাৰ নুৰুল আমিন ষ্টেডিয়ামত চলি থকা অসম ক্ৰিকেট সন্থাৰ ষষ্ঠ অসম প্ৰিমিয়াৰ ক্লাব চেম্পিয়নশ্বিপৰ প্ৰাৰম্ভিক ৰাউণ্ডৰ নগাঁৱৰ খেলত বুধবাৰে কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবে প্ৰবাহ কুস্তি 5 উইকেটত হৰুৱাই গ্ৰুপ লীগত সম্পূৰ্ণ পইণ্ট অৰ্জন কৰিছে খেলখনত প্ৰবাহ কুস্তিয়ে পুনতে বেট ধৰি দিলদাৰ হুছেইনৰ 24 মহম্মদ জহিৰুল ইছলামৰ 22 হুছেইন উদ্দিনৰ 18 আৰু আশিক ৰুছুল আহমেদৰ 16 ৰাণৰ উল্লেখনীয় বৰঙণিৰে 19.3 অভাৰত সকলোকেইটা উইকেট হেৰুৱাই 118 ৰাণ সংগ্ৰহ কৰে বলিঙত কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবৰ হৈ পৰাগ লস্কৰে 3টা নৱজ্যোতি শইকীয়া আৰু বিমৃষ বৰাই 2টাকৈ তথা পাৰ্থপ্ৰতিম লস্কৰে 1টাকৈ উইকেট পায় প্ৰত্যুত্তৰত কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাব দলটোৱে বেট ধৰি অধিনায়ক চিৰঞ্জীৱ দাসৰ অপৰাজিত 61 ফুলসিং বৰদলৈৰ 21 আৰু ধ্ৰুপদ বৰঠাকুৰৰ 17 ৰাণৰ উল্লেখনীয় অৱদানেৰে 19 অভাৰত 5টা উইকেটৰ বিনিময়ত 119 ৰাণ সংগ্ৰহৰে বিজয় লক্ষ্যত উপনীত হয় বলিঙত প্ৰবাহ কুস্তিৰ হৈ ৰাহুল ইছলামে 3টা বাবুল আলী আজম আৰু হুছেইন উদ্দিনে 1টাকৈ উইকেট পায় দুলাল আহমেদ আৰু শৈলেন্দ্ৰ শৰ্মা আম্পায়াৰ ৰূপে থকা খেলখনৰ অন্তত এ চি এৰ পেনেল আম্পায়াৰ অসীম কুমাৰ ভাৱালে কামপুৰ ষ্টুডেণ্ট এথলেটিক ক্লাবৰ চিৰঞ্জীৱ দাসক প্লেয়াৰ অৱ দ্য মেচৰ বঁটা বিতৰণ কৰে সেই অনুষ্ঠানত নগাঁও ক্ৰীড়া সন্থাৰ সহকাৰী সম্পাদক অপৰ্ণ দাস আৰু কাবাডী শাখাৰ সম্পাদক ৰজিত বৰদলৈ উপস্থিত থাকে সান্নিধ্য সমীৰৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ